আজি পহিলা বহাগ আৰু পহিলা বহাগৰ দিনাই আচলতে মানুহ বিহু আৰু ঠায়ে ঠায়ে অসমৰ বিভিন্ন স্থানত দেখা পোৱা যায় মানুহ বিহু দিনা বোকা খেলে একাংশ হয় আৰু অত্যন্ত ফূৰ্তিদায়ক এটা পৰিৱেশ আনন্দদায়ক পৰিৱেশ মানুহ বিহু দিনাখনি পুৱাই এনেদৰে বৰজনক জ্যেষ্ঠজনক গাঁৱৰ জ্যেষ্ঠজনক সেৱা জনাই গাঁৱৰ যিসকল ডেকা আছে তেওঁলোক ওলাই আহে বোকা খেলিবলৈ আৰু মই এই দৃশ্য দেখুৱাবৰ কাৰণে উপস্থিত আছোঁ লখিমপুৰ জিলাৰ বিহপুৰীয়া ৰৌমৰীয়া গাঁৱত ৰৌমৰীয়া গাঁৱত এনেদৰে পুৱাই ওলাই আহিছে ডেকাসকল ওলাই আহি সময়বেত হৈছে সকলো সময়বেত হৈ দেখা পোৱা গৈছে বোকাত লুতুৰি পুতুৰি হৈ বিহু আৰম্ভ কৰিছে মই বৰ্ণনা কৰাৰ পূৰ্বে পোনে পোনে যাব বিচাৰিম তেওঁলোকৰ বিহু মাজলৈ অলপ কথাও পাতোঁ নহয় জানো যে ইমান এটা ধুনীয়া পৰম্পৰা প্ৰত্যেক বছৰে দেখোঁ যে এই ৰৌমৰীয়া গাঁৱত ডেকাসকল ওলাই আহে পুৱাই জ্যেষ্ঠজনক তেওঁলোকে সন্মান জনায় প্ৰথমেই তাৰপিছত বোকা বিহুলৈ ওলাই আহে ইয়াৰ অন্তৰালত নিশ্চয় কিছুমান বিশ্বাস আছে জনবিশ্বাস আছে কি ভাবে আপোনালোকে কেনেদৰে বৰ্ণনা কৰিব হয় প্ৰথমতে সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি এই মানুহৰ বিহুৰ দিনাখনি লগতে আমাৰ বোকা বিহু হিচাপেও পালন কৰা হয় ৰৌমৰীয়া গাঁৱত আমাৰ যিটো আজো ককা দিনৰ পৰা যিটো প্ৰথা চলি আহিছে যে বোকা বিহু এই বোকা আমাৰ যদি গাত লগোৱা হয় তেতিয়াহ'লে চাইণ্টিফিক এটা ৰিজন আছে যে আমাৰ স্কিনৰ যি ডিজিজ হয় সেই ডিজিজখিনি নাইকিয়া হয় আৰু আমি চেষ্টা কৰিছোঁ যাতে আমাৰ বিহু যি আমাৰ পৰম্পৰাখিনি হেৰাই যাবলৈ ধৰিছে সেই হেৰাই যোৱা বিহুখিনি আমি যাতে আমাৰ উঠি অহা প্ৰজন্মক আমি দেখুৱাওঁ লগতে আমি আগবঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ আমি সকলো ৰৌমৰীয়া গাঁৱৰ যুৱ প্ৰজন্ম ওলাই আহিছোঁ এইটোৰ কাৰণে সকলোলৈকে শুভকামনা জনালোঁ আকৌ এবাৰ যোজনা এটা ধৰক কেতিয়া ভাল লাগিব নহয় জানো এটা ভালকৈ যোজনা ধৰক তেতিয়া সকলোৱে ভাল লাগিব আনন্দ ফূৰ্তি হ'ব আচলতে পৰম্পৰা আৰু এয়াই মই দেখুৱাবলৈ যত্ন কৰিলোঁ লখিমপুৰৰ বিহপুৰীয়া ৰৌমৰীয়া গাঁৱৰ পৰা পাৰ ভঙা উৎসাহ মানুহ বিহু দিনা এইখন গাঁৱত পুৱাই পাৰ ভঙা উৎসাহৰ দৃশ্য দেখিবলৈ পালোঁ আৰু দেখুৱাইছোঁ আমাৰ দৰ্শকসকলক যে কেনেদৰে তেওঁলোকে সাতামপুৰখীয়া যি পৰম্পৰা আছে সেয়া পালন কৰি যি জনবিশ্বাস আছে যে আজিৰ দিনটোত যদি তেওঁলোকে বোকা খেল খেলে তেতিয়াহ'লে বছৰটোলৈ চৰ্মৰোগ আৰু গাত থকা যি বিষ কোপ ইত্যাদিৰ পৰা ৰক্ষা পৰে আৰু তাৰ পিছতে তেওঁলোকৰ এই পৰম্পৰা নিহিত হৈ আছে সাতামপুৰখীয়া পৰম্পৰা গতিকে পাৰ ভঙা উৎসাহ মই পোনে পোনে পুনৰ যাব বিচাৰিম তেওঁলোকৰ বিহু মাজলৈ মই আচলতে ইয়াৰ মাজতে লুকাই আছে সাতামপুৰখীয়া অসমীয়াৰ যি বাপতিসাহোন বিহু সেই বিহুৰ বিভিন্ন ধৰণৰ পৰম্পৰা এনেকৈ লুকাই আছে আৰু এনেকৈ অসমৰ বিভিন্ন প্ৰান্তে প্ৰান্তে আচলতে বিভিন্ন জাতি জনগোষ্ঠীয়ে সুকীয়া সুকীয়াকৈ নিজস্ব কৃষ্টি সংস্কৃতি আৰু পৰম্পৰাৰে স্বকীয় বৈশিষ্ট্যৰে জীয়াই আছে অসমীয়াৰ অসমৰ মাজত